মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই মাছৰ এটা বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছোঁ আৰু পোৰা নহৰুৰ মাছ ইমান টেষ্টি হয় খাবলৈ, সেইবাবে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ। আৰু প্ৰথমে মাছকেইটা মই ভালকৈ ধুই ল'লোঁ কাটি বাছি, আৰু এতিয়া মই অলপ নিমখ আৰু হালধিৰে ভালকৈ লগাই লৈছোঁ। ফ্ৰাই কৰাৰ আগত হালধি লগাই ল'লে মাছৰ গোন্ধটো অলপ কম হয়। আৰু এতিয়া মই কেৰাহীখনত তেল দি দিছোঁ, সৰিয়হ তেল দিছোঁ, আৰু ইয়াত মই মাছকেইটা ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু অলপ টানকৈয়ে ফ্ৰাই কৰিম, কাৰণ অলপ টানকৈ ফ্ৰাই কৰিলে ভাল লাগে খাবলৈ। আৰু বেছি কোমল হৈ গ'লে ইমান ভাল নালাগে, কাৰণ যিহেতু মই গ্ৰেভিত দিম, বেছি কোমল হৈ গ'লে ভাল নালাগে। পূৰা মই ফ্ৰাই কৰিম। আৰু এতিয়া মই তাৰ বাবে মছলা ৰেডি কৰিম। মই বিলাহী 2টা কাটি লৈছোঁ, আধা পিচিম আৰু আধা মই গোটাকৈ ৰাখিম। আৰু সেইদৰে মই পিঁয়াজ আধা মই এইদৰে দি লৈছোঁ আৰু আধা মই ৰাখিছোঁ। আৰু কেইটামান মই নহৰু লৈছোঁ আৰু কেইটামান কেঁচা জলকীয়া, এইদৰে 3টামান কেঁচা জলকীয়া মই লৈ লৈছোঁ। আৰু এতিয়া ইয়াত মই অলপ জালুক কেইটামান দি দিছোঁ, কাৰণ যিহেতু ঠাণ্ডা দিন, জালুক অলপ খাব লাগে। আৰু ইয়াত মই অলপ গোটা জিৰা কেইটামান দি দিছোঁ, আৰু অলপ পানী দি এইখিনি মই এতিয়া গ্ৰাইণ্ড কৰি ল'ম। আৰু এয়া চাওক, গ্ৰাইণ্ড কৰি ল'লোঁ। পূৰা ধুনীয়া হেৰি হৈ গৈছে, মিহি হৈ গৈছে। ভালকৈ মই গ্ৰাইণ্ড কৰি ল'লোঁ। আৰু ইয়াত মই এতিয়া বেছিক মছলাখিনি মিলাম। হালধি পাউডাৰ আৰু জিৰা পাউডাৰ আৰু অলপ জলকীয়া পাউডাৰ দিছোঁ, আৰু দি পেলাই এইখিনি মই মিলাই দিম। তেতিয়ালৈকে আমাৰ মাছ ফ্ৰাই হৈ আছে, আৰু এইখিনি মিলাই থৈ দিলে শুকান মছলাখিনি অলপ ফুলি যাবগৈ, আৰু তেতিয়া তৰকাৰীখনো অলপ আৰু বেছি ভাল লাগিব খাবলৈ। আৰু এতিয়া আমাৰ মাছ ফ্ৰাই হৈ গ'ল, আৰু মই এইখিনি এইদৰে নমাই লৈছোঁ। আৰু ইয়াত মই অলপ তেলটো কম লাগিলে মই আৰু অলপ তেল ইয়াত এড কৰি দিছোঁ। আৰু ইয়াত মই কালিজিৰা কেইটামান দিছোঁ। মাছত কালিজিৰাও ভাল লাগে ফ্লেভাৰটো। আৰু অলপ পিঁয়াজ মই থৈছিলোঁ, এই পিঁয়াজখিনি ইয়াত দি দিছোঁ। আধাখিনি মই পিচি লৈছিলোঁ, এইখিনি এতিয়া মই ভালকৈ ফ্ৰাই কৰি ল'ম। সেইদৰে মই ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু যিখিনি বনোৱা মছলা আছে, এই মছলাখিনি মই ইয়াত দি দিম। দি পেলাই এইখিনি অলপ মই লৰাই দিম। আৰু এই ৰেচিপিটো ইমান টেষ্টি হয় খাবলৈ। আৰু ইয়াত মই নিমখ দি দিছোঁ, কাৰণ যিহেতু মই মাছতো অলপ নিমখ দিয়া আছিলে, আৰু বাতিটোত অলপ মছলা লাগি আছিলে, মিক্সি বাতিটোত, সেইটো মই অলপ অখালি দি দিছোঁ। আৰু এতিয়া এয়া চাওক, ওপৰত তেল বাঢ়ি আহিছে, তাৰমানে আমাৰ মছলাখিনি ফ্ৰাই হৈ গৈছে, ৰেডি হৈ গৈছে। এতিয়া মই অলপ লৰাই মেলি ইয়াত মই পানী দিম। প্ৰথম মই বিলাহী দি দিছোঁ, বিলাহী দি পেলাই অলপ ৰাখি এতিয়া মই পানী দি দিম, কাৰণ বিলাহী আধা পিচিছোঁ আধা গোটা, এই ধৰণে মাছটো কিন্তু খুব টেষ্টি হয়। সেইকাৰণে মই বিলাহী গোটেইখিনি পিছা নাই। আৰু এতিয়া পানীখিনি উতল যাবগৈ, আৰু এইখিনি গোটাকেই থাকিব, আৰু দেখিবলৈও খুব ভাল লাগে, খাবলৈও ভাল লাগে। আৰু এই যে নহৰু মই 5 ফুটামান ডাঙৰ ডাঙৰ চাইজৰ নহৰু কেইটামান মই লৈ লৈছোঁ, আৰু এইকেইটা মই ভালকৈ পুৰি ল'ম। এইদৰে গেছত মই পূৰা ক'লা হোৱালৈকে মই ভালকৈ পুৰি ল'ম। আৰু এইদৰে পূৰা নহৰুৰে মাছৰ জোলখন বনাইছিলোঁ, ইমান ভাল হৈছিলে, তাৰ ফ্লেভাৰটো বহুত ভাল হৈছিলে। আৰু এয়া চাওক, মই এইদৰে ক'লাকৈ পূৰা ভালকৈ পুৰি লৈছোঁ। আৰু এতিয়া যিখিনি পানী দিছিলোঁ, এইখিনি উতলি অলপ কম হৈছে, আৰু বিলাহীখিনি সিজি গ'ল। আৰু এতিয়া মই ইয়াত মাছখিনি দি দিম। এইদৰে মই গোটেই মাছখিনি দি দিম। বহুত টেষ্টি হয় খানা এইদৰে মাছ বনালে। আৰু মোৰ চেনেলটো যদি কোনোবা নতুন আহিছে, তেতিয়াহ'লে প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু বেল আইকনটো প্ৰেছ কৰি দিব। মোৰ আগলৈ অহা ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যন পাই যায়। আৰু এতিয়া মই নহৰু কেইটামান, এই যে পুৰিছিলোঁ পূৰা নহৰু কেইটামান, এইদৰে মই অলপ মানে মাছ দিয়াৰ পিছতহে দিম।
আৰু এতিয়া অলপ দেৰি মই ঢাকি থৈ দিম। তাৰ ফ্লেভাৰটো উতলিব, তাৰ ফ্লেভাৰটো মাছত ওলাই যাব। আৰু এয়া চাওক, এয়া উতলিছে আৰু ইমান এটা ধুনীয়া চেণ্ট আহিছে। আৰু এতিয়া মই ইয়াত কি কৰিম, ধনিয়া পাত দিম, কাৰণ যিহেতু এতিয়া ধনিয়া পাতৰ ছিজন। এতিয়া মই ইয়াত ধনিয়া পাত দি পেলাই মাছখিনি নমাই থৈ দিম। আমাৰ মাছ ৰেডি হৈ গ'ল। এই ৰেচিপিটো এবাৰ আপোনালোকে বনাই চাব।